ভগৱান শিৱ অতি সোনকালে সন্তুষ্ট হয়। ভগৱান শিৱ যি ব্যক্তিৰ প্ৰতি সন্তুষ্ট হয় তেওঁ পৃথিৱীৰ সকলোবোৰ সুখেই প্ৰদান কৰে, আৰু যাৰ ওপৰত ক্ৰোধিত হয় তেওঁৰ সকলোবোৰ ধ্বংস কৰি দিয়ে। এতিয়া শাওন মাহ আৰম্ভ হৈছে। এই পবিত্ৰ শাওন মাহটো ভগৱান শিৱৰ নামত সমৰ্পিত হয়। এই পবিত্ৰ শাওন মাহ শিৱভক্তসকলৰ উৎসাহ বাঢ়ে। এই মাহত ভক্তসকলে সম্পূৰ্ণ বিধি বিধান মতে শিৱৰ আৰাধনা কৰে আৰু তেওঁৰ ভক্তিত লীন হৈ যায়। শাওন মাহত ভগৱান শিৱ যিকোনো ৰূপত ভক্তসকলৰ মাজত থাকে, যাৰ আভাস ভক্তসকলে পায়। কিন্তু কিছুমান ব্যক্তিয়ে বিচাৰিও ভগৱান শিৱৰ কৃপা লাভ কৰিব নোৱাৰে। কোনবোৰ ব্যক্তিয়ে ভগৱান শিৱৰ কৃপা লাভ কৰিব নোৱাৰে আজিৰ ভিডিঅ'টোত আলোচনা কৰা হ'ব। কিন্তু তাৰ আগতে জানি ল'ম সেই দুটা বস্তুৰ বিষয়ে, যিকেইটা বস্তু ভগৱান শিৱক কেতিয়াও অৰ্পণ কৰিব নালাগে। তেনেহ'লে আহক জানি ল'ম সেই বস্তুকেইটাৰ বিষয়ে, যিকেইটা বস্তু ভগৱান শিৱৰ ওচৰত কেতিয়াও অৰ্পণ কৰিব নালাগে। লগতে জানিব পাৰিম সোমবাৰৰ ব্ৰত কোনবোৰ মহিলাই ৰাখিব নালাগে। নমস্কাৰ বন্ধুসকল, স্বাগতম জনাইছোঁ আপোনাক আপোনাৰ আপোন চেনেল আছামিজ এষ্ট্ৰলজিলৈ। মই এষ্ট্ৰলজাৰ ধীৰাজ শৰ্মা। ভিডিঅ'টো যিমান পাৰে শ্বেয়াৰ কৰি দিব আৰু কমেণ্ট বক্সত লিখিব ওম নমো শিৱাই। আহক এতিয়া ভিডিঅ'টো আৰম্ভ কৰোঁ। ভগৱান শিৱক এই বস্তুকেইটা অৰ্পণ কৰিব নালাগে। নম্বৰ এক, তুলসীৰ পাত। তুলসী গছৰ পাত সকলোবোৰ পূজাৰে প্ৰয়োজনীয় অংগ হয়। ভগৱান বিষ্ণুৰ পূজাত তুলসী পাতৰ বিশেষ মহত্ব আছে, কিন্তু ভগৱান শিৱৰ পূজাত তুলসী পাত বৰ্জিত হয়। তুলসী মা লক্ষ্মীৰ ৰূপ হয় আৰু মা লক্ষ্মী ভগৱান বিষ্ণুৰ পত্নী হয়। সেয়েহে ভগৱান শিৱৰ পূজাত তুলসীৰ ব্যৱহাৰ নকৰিব। নম্বৰ দুই, শংখ। ভগৱান শিৱৰ পূজা কৰাৰ সময়ত শংখৰ প্ৰয়োগ নকৰিব, কাৰণ শংখচুৰ নামৰ দৈত্যজনক ভগৱান শিৱে বধ কৰিছিল আৰু সেই শংখচুৰ ৰাক্ষসৰ হাড়ৰ পৰা শংখৰ জন্ম হৈছিল। সেয়েহে ভগৱান শিৱক শংখৰে জল অৰ্পণ কৰিলে ভগৱান শিৱ অত্যন্ত ক্ৰোধিত হয়। সেইবাবে ভগৱান শিৱৰ পূজাত শংখৰ প্ৰয়োগ নকৰিব। এই দুটা বস্তু ভগৱান শিৱৰ পূজাত ব্যৱহাৰ কৰিব নালাগে। এতিয়া আহক জানি লওঁ সোমবাৰৰ ব্ৰত কোনবোৰ মানুহে ৰাখিব নালাগে। ভগৱান শিৱ বহুত সহজ সৰল হয়, কিন্তু তেওঁক ভক্তি কৰাটো ইমান সহজ নহয়। ভগৱান শিৱৰ আৰাধনা কৰাৰ বাবে ভক্তসকলে ভগৱান শিৱৰ দৰে হ'ব লাগিব। যিসকল ব্যক্তি ভগৱান শিৱৰ দৰে নহয় তেওঁলোকক ভগৱান শিৱে আঁতৰাই পঠায়। ভগৱান শিৱৰ স্বভাৱ সহজ সৰল আৰু কাকো হিংসা নকৰে। সেয়েহে যিসকল ব্যক্তি হিংসাকুৰীয়া হয়, আনৰ ভাল দেখিব নোৱাৰে, সেইসকল ব্যক্তিক ভগৱান শিৱে কৃপা নকৰে। সেই ব্যক্তিয়ে ভগৱান শিৱৰ যিমানেই আৰাধনা নকৰক কিয়, ভগৱান শিৱে সেই ব্যক্তিসকলক কেতিয়াও কৃপা নকৰে। নম্বৰ দুই, ভগৱান শিৱ শান্ত আৰু ধীৰ গম্ভীৰ স্বভাৱৰ হয়। সেয়েহে বিনা কাৰণতে কাজিয়া পেচাল কৰা মহিলাসকলক ভগৱান শিৱে পচন্দ নকৰে। এইবোৰ মহিলাই শাওন মাহৰ সোমবাৰৰ ব্ৰত পালন কৰিলেও এই মহিলাসকলে ভগৱান শিৱৰ কৃপা লাভ নকৰে। নম্বৰ তিনি, ভগৱান শিৱ মোহ মায়াৰ পৰা বহুত দূৰত থাকে। সেয়েহে যিসকল ব্যক্তি বহুত লোভীয়া আৰু যি পাইছে তাতে সন্তুষ্ট নহয়, তেনেকুৱা ব্যক্তিসকলে ভগৱান শিৱৰ কৃপা লাভ নকৰে। আনৰ বস্তু দেখি যিসকল ব্যক্তিৰ জলন হয় সেইসকল ব্যক্তিয়ে ভগৱান শিৱৰ কৃপা লাভ নকৰে। নম্বৰ চাৰি, ভগৱান শিৱ মা শক্তিৰ উপাসক হয়। ভগৱান শিৱে নাৰী শক্তিৰ যিকোনো ৰূপকে সন্মান কৰে। যিসকল ব্যক্তিয়ে নাৰীক অপমান কৰে, আনৰ স্ত্ৰীৰ প্ৰতি কুদৃষ্টি ৰাখে, অপশব্দৰ প্ৰয়োগ কৰে, যিকোনো সময়তে কাজিয়া পেচালত লিপ্ত হয়, এনেকুৱা ব্যক্তিসকল ভগৱান শিৱৰ ভক্ত হ'বই নোৱাৰে। এনেকুৱা ব্যক্তিয়ে যিমানে ভগৱান শিৱৰ ভক্তি নকৰক কিয়, তেওঁ কেতিয়াও ভগৱান শিৱক লাভ নকৰে। নম্বৰ পাঁচ, মিছা কথা কোৱা নাইবা প্ৰতাৰণা কৰা মহিলাসকলে ভগৱান শিৱৰ কৃপা কেতিয়াও লাভ নকৰে। সেয়ে এনেকুৱা মহিলাসকলে সোমবাৰৰ ব্ৰত ৰাখিলে একো ফল নাপায়। এইখিনি আছিল আজিৰ ভিডিঅ'। আমি আহিম আকৌ এটা নতুন ভিডিঅ'ত। তেতিয়ালৈ নমস্কাৰ।